মৰম ছাত্ৰ-ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ 5 নং 4 নব্য ধৰ্মীয় ভাৱধাৰাৰ উত্থান এই পাঠটোৰ কিছুমান পাঠভিত্তিক আৰু কিছুমান অতিৰিক্ত চমু প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহা আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন হ'ল প্ৰশ্ন নং ক ভক্তিবাদ বুলিলে কি বুজায় উত্তৰ ভগৱানৰ লগত মানৱ আত্মাৰ মিলন ঈশ্বৰৰ প্ৰতি অগাধ প্ৰেম তথা ভক্তিৰ ওপৰত গুৰুত্ব দি মহাপুৰুষসকলে যি মতবাদ সৃষ্টি কৰিছিল সেয়াই হৈছে ভক্তিবাদ খ ভক্তিবাদ আন্দোলন গঢ়ি উঠাৰ দুটা কাৰণ কি কি উত্তৰ ভক্তিবাদ আন্দোলন গঢ়ি উঠাৰ দুটা কাৰণ হ'ল হিন্দু ধৰ্মৰ কঠোৰ নীতি নিয়ম জাতিভেদ প্ৰথা উচ্চ নীচ ধনী দুখীয়া আদি পাৰ্থক্যই সমাজৰ নিম্ন শ্ৰেণীৰ জনসাধাৰণক বাৰুকৈ অতিষ্ঠ কৰি তুলিছিল তেওঁলোকে সততে ইয়াৰ পৰা মুক্তি বিচাৰিছিল শংকৰাচাৰ্যৰ দৰে পণ্ডিতসকলে এই ক্ষেত্ৰত পথ দেখুৱালেও তেওঁলোকৰ দাৰ্শনিক মতবাদ সৰ্বসাধাৰণ লোকৰ বিশেষ বোধগম্য হোৱা নাছিল নাম্বাৰ 2 মধ্য এছিয়াৰ কিছুসংখ্যক ইছলাম ধৰ্মৰ প্ৰচাৰকৰ ভাৰতত প্ৰৱেশ ঘটিছিল এওঁলোকে ভাৰতত ইছলাম ধৰ্ম প্ৰচাৰত মনোনিৱেশ কৰিলে চুলতানসকলৰ অনুগ্ৰহ তেওঁলোকে লাভ কৰিছিল ইছলাম ধৰ্মত যাগ যজ্ঞ আৰু মূৰ্তিৰ পূজা নাই এই ধৰ্মত এজন ঈশ্বৰক উপাসনা কৰা হয় আৰু ঈশ্বৰৰ চকুত সকলো সমান ফলত হিন্দু সমাজৰ একাংশ অৱহেলিত লোকে এই ধৰ্মৰ প্ৰতি আকৰ্ষিত হ'বলৈ ধৰে প্ৰশ্ন নংগ দিব্য প্ৰবন্ধম কি উত্তৰ আলভাৰসকলৰ গীত মাত মৌখিক সাহিত্যৰ কীৰ্তিৰাজি পৰৱৰ্তী কালত সংকলিত ৰূপত প্ৰকাশ পায় আলভাৰসকলৰ এই সংকলিত সাহিত্য সম্ভাৰকে দিব্য প্ৰবন্ধম বোলে প্ৰশ্ন নং ঘ উত্তৰ ভাৰতত ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা 4গৰাকী ব্যক্তিৰ নাম লিখা উত্তৰ ভাৰতত ভক্তি আন্দোলনৰ গুৰি ধৰোঁতা 4গৰাকী ব্যক্তিৰ নাম হ'ল গুৰুনানক তুলসীদাস কবীৰ আৰু ৰামানন্দ প্ৰশ্ন নং ঘ শংকৰদেৱৰ মতে মানুহে কেনেকৈ মুক্তি লাভ কৰিব পাৰে উত্তৰ শংকৰদেৱৰ মতে মানুহৰ মুক্তি লাভৰ বাবে যাগযজ্ঞ বলিবিধান আদিৰ প্ৰয়োজন নাই ঈশ্বৰৰ ওচৰত একান্ত বিশ্বাস তথা নাম ভক্তিৰ দ্বাৰাই মানুহে মুক্তি লাভ কৰিব পাৰে প্ৰশ্ন নং 2 পাঠৰ আলমত উপযুক্ত শব্দৰে তলৰ খালী ঠাই পূৰ কৰা ক শংকৰাচাৰ্য আছিল অদ্বৈতবাদত বিশ্বাসী খ খ্ৰীষ্টীয় 9ম শতিকাৰ পৰা ভাৰতত ইছলাম ধৰ্মাৱলম্বী তুৰ্কী আফগানসকলৰ আৱিৰ্ভাৱ ঘটিছিল গ ৰামানন্দৰ মূল উপাস্য দেৱতা আছিল বিষ্ণু অৱতাৰ ৰাম খ তুলসীদাসক বাল্মীকী অৱতাৰ বুলি গণ্য কৰিছিল পুংগ কবিৰে ৰচনা কৰা ভক্তিমাৰ্গৰ কবিতাসমূহক দোহা বুলি কোৱা হয় প্ৰশ্ন নং 3 চমুটোকা লিখা ক শংকৰাচাৰ্য দক্ষিণ ভাৰতৰ কেৰালা ৰাজ্যত শংকৰাচাৰ্যৰ নেতৃত্বতে ভক্তিবাদৰ জন্ম হৈছিল শংকৰাচাৰ্য আছিল অদ্বৈতবাদত বিশ্বাসী তেওঁৰ মতে আত্মা আৰু পৰমাত্মাৰ মাজত কোনো পাৰ্থক্য নাই মানুহৰ মাজতে ভগৱান বিদ্যমান সৎজ্ঞান আৰু সৎকৰ্মৰ যোগেদি মানুহে মুক্তি লাভ কৰিব পাৰে খ জ্ঞানদেৱ উত্তৰ পশ্চিম ভাৰতৰ মহাৰাষ্ট্ৰত জ্ঞানেশ্বৰ বা জ্ঞানদেৱৰ নেতৃত্বত 13 শতিকাত ভক্তি আন্দোলনৰ সূচনা হয় জ্ঞানদেৱে গীত মাতৰ দ্বাৰাই ভগৱানৰ ভক্তিৰ বাণী জনসাধাৰণৰ মাজত প্ৰচাৰ কৰিছিল প্ৰচলিত সমাজ ব্যৱস্থাৰ জাতিভেদ প্ৰথা ধনী দুখীয়া আদি বৈষম্যবোৰ আঁতৰ কৰি সহজ সৰল বন্ধুত্বপূৰ্ণ জীৱন যাপনত গুৰুত্ব দিছিল সকলো মানুহৰ গাতে যে ভগৱান বিদ্যমান সেই কথা জনসাধাৰণৰ মাজত উপস্থাপন কৰিছিল জ্ঞানদেৱৰ বাণী পৰৱৰ্তী সময়ত তেখেতৰ অনুগামী টুকাৰাম ৰামদাস আদিৰ দ্বাৰা অন্য অঞ্চলতো প্ৰচাৰিত হৈছিল গ ৰামানন্দ উত্তৰ ভাৰতত বিশেষকৈ হিন্দীভাষী অঞ্চলত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক আছিল ৰামানন্দ তেওঁ এগৰাকী পণ্ডিত আৰু সমাজ সংস্কাৰক আছিল তেওঁৰ ভক্তিমাৰ্গৰ মূল উপাস্য দেৱতা আছিল বিষ্ণুৰ অৱতাৰ ৰাম তেখেতে বিষ্ণুৰ অৱতাৰ ৰামৰ গুণানুকীৰ্তন কৰি হিন্দী ভাষাত কবিতা ৰচনা কৰিছিল তেওঁ ৰচনা কৰা ভক্তিমাৰ্গৰ কবিতাসমূহক দোহা বুলি কোৱা হয়
তেওঁ ধৰ্মৰ দুৱাৰ সকলো শ্ৰেণীৰ লোকলৈ মোকলাই দিছিল। তেওঁৰ অন্যতম শিষ্য আছিল কবিৰ। খ নানক। উত্তৰ ভাৰতত ভক্তিমাৰ্গৰ প্ৰচাৰকৰ্তাসকলৰ অন্যতম আছিল গুৰু নানক। কবিৰৰ ভক্তিমাৰ্গে তেখেতক বৰকৈ প্ৰভাৱিত কৰিছিল। নানকে হিন্দু ধৰ্মত প্ৰচলিত মূৰ্তি পূজা আৰু জাতিভেদ প্ৰথাক বিশ্বাস নকৰিছিল। তেওঁৰ মতে ঈশ্বৰ এজন, তেওঁ অদ্বিতীয় আৰু নিৰাকাৰ। গুৰু নানকৰ শিষ্যসকলক পৰৱৰ্তী সময়ত শিখ বুলি জনাজাত হয়। উঙ মীৰাবাই। 13 শতিকাত উত্তৰ পশ্চিম ভাৰতত ভক্তি আন্দোলনে গা কৰি উঠে। গুজৰাট আৰু ৰাজস্থানত আন কেইগৰাকীমান সাধকৰ সৈতে মীৰাবাইয়ে ভজন কীৰ্তনৰ জৰিয়তে ভগৱানৰ গুণানুকীৰ্তন জনসাধাৰণৰ মাজত বিলাইছিল। জনসাধাৰণৰ মাজত এই ভক্তিমাৰ্গে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছিল। মীৰাবাইয়ে ৰাজস্থানত জনসাধাৰণৰ মাজত ঠায়ে ঠায়ে গাই সুৰ প্ৰচাৰ কৰিছিল বুলি জনা যায়। এই ভক্তিমূলক গীত মাতে সাধাৰণ প্ৰজাক বিশেষভাৱে আকৃষ্ট কৰিছিল। মীৰাবাইৰ ভজন কীৰ্তন গীত মাতবোৰ ভাৰতত সকলো হিন্দু ধৰ্মীয় লোকৰ মাজত অতি প্ৰিয় আছিল। আৰু ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল। ধন্যবাদ।